নমস্কাৰ সন্মানীয় কৃষক বন্ধুসকল হাতীম আলিচ লাইভ চেনেললৈ আপোনালোক সকলোকে মই প্ৰথমতে স্বাগতম জনাইছোঁ চালাম অ' নমস্কাৰো ল'ব ত' বন্ধুসকল মই আশা কৰোঁ আপোনালোক চবেই ভালে আছে তো বন্ধুসকল আজি মই আলোচনা কৰিবলৈ গৈ আছোঁ লোকেল তিঁয়হৰ খেতিৰ বিষয়ে এই লোকেল তিঁয়হৰ খেতি কৰাটো যদিও সহজ কিন্তু আটাইতকৈ টান এই খেতি কৰিবলৈ হ'লে বহুত পৰিশ্ৰম কৰিব লাগে কিন্তু পৰিশ্ৰম কৰিব লাগিব এই খেতিটোৰ যিটো সময়ত কৰা হৈছে সেইটো খে সেই সময়ৰ কথাৰ লগত মই তুলনা কৰি কৈছোঁ তো বন্ধুসকল খেতিটো কৰা হৈছিল ভাদ মাহৰ পহিলা সপ্তাহতে অলৰেডি গুটিবিলাক চাঙৰ খুটা খুটা লগোৱা হৈছিল অলৰেডি তো দেৰি নকৰি মই ক'বলৈ গৈছোঁ এই খেতি যদি এক বিঘা মাটি কৰিবলৈ যায় দুইৰ পৰা আঢ়ৈ গাড়ী গোবৰৰ প্ৰয়োজন হ'ব মিনিমাম দহৰ পৰা পোন্ধৰ টন গোবৰৰ প্ৰয়োজন হ'ব এই খেতি কৰিবলৈ হ'লে আৰু যদি পাৰে পচন সাৰ জৈৱিক সাৰ ইউৰিয়া পথাছ ফচফৰাছ মেগনেছিয়াম পটেছিয়াম এইবিলাক অলপ বেছি পৰিমাণে দিব এই খেতিখনত এই খেতি কৰিবলৈ হ'লে বিঘাই প্ৰতি আপোনালোকে পঠাছ দিব লাগিব এক বস্তা ইউৰিয়া দিব লাগিব চল্লিছৰ পৰা পঞ্চাছ কিলো ডি আৰ পি দিব লাগিব দহ ছাব্বিছৰ কথা কৈছোঁ ক'লাটো নিদিব মিনিমাম পঞ্চাছৰ পৰা পঁচপন্ন কিলো দি কিনে আপোনালোকে ধুনীয়াকৈ মাটিখিনি প্ৰথম অৱস্থাত চহাই ল'ব তাৰপিছত গুটি লগোৱাৰ ধৰণ কেনেকৈ গুটি গজাব কেনেকৈ গজালি মেলিব কি ঔষধ প্ৰয়োগ কৰিব গছ লগাব কিমান দূৰ দূৰে কিমান ডিষ্টেঞ্চ ৰাখিব কিমান ডিষ্টেঞ্চত ৰাখিলে তিঁয়হৰ প্ৰডাকশ্যন বেছি হ'ব ত' এই বিষয়ে মই বিতং আলোচনা কৰি আছোঁ খেতিৰ বয়স অলৰেডি এক মাহ পাৰ হৈ আছে এতিয়া অলৰেডি গছত তিঁয়হ বহুত আহি আছে চাওক বহুত তিয়ঁহ লাগি আছে গছত বহুত কলি লাগিছে গছত আৰু এই গছ ৰোৱা হৈছিল শাৰীৰ পৰা শাৰীৰ দূৰত্ব চাওক অলৰেডি সাত ফুট আৰু গছৰ পৰা গছৰ দূৰত্ব দিয়া হৈছে তিনি ফুট এনেকৈ দি লগোৱা হৈছে ইয়াত অলৰেডি এক বিঘা মাটি আছে ইয়াত অলৰেডি গছজোপা আছে গৈ চাৰিশ চৌব্বিছজোপা গছ আছে অলৰেডি এক বিঘা মাটিৰ পৰা আপোনালোকে যদি ইচ্ছা কৰে এদিন পিছে পিছে বা প্ৰত্যেক দিনাই যদি বিক্ৰী কৰিব পাৰে তেনেহ'লে ভাল চবজিখিনি বজাৰত লোৱাৰ লগে লগে বেপাৰীসকলে অতি সোনকালে ল'বলৈ আগ্ৰহী হ'ব আৰু যদি ইচ্ছা কৰে এদিন পিছে পিছে উঠাম কিন্তু এদিন পিছে পিছে উঠোৱাৰ লগে লগে কি হ'ব এই চব্জি যে আছে তিয়ঁহ তিঁয়হটো অলপ ডাঙৰ হ'ব কিন্তু ওজনত অলপ আমাৰ পৰ্থাত আহিব তো তিঁয়হ খেতি কেৱল যে আজিয়ে মই কৈছোঁ সেইটো নহয় ইটো খেতি কৰাটো আমাৰ অত দিনৰ অভিজ্ঞতা কিন্তু এতিয়া এটা মাৰাত্মক কথাটো কৈ আহিল যে যাতে খেতিত কোনো ধৰণৰ পোকে আক্ৰমণ কৰিব নোৱাৰে তাৰ কাৰণে আপোনালোকে অলপ সজাগ হ'ব লাগিব চাওক অলৰেডি তিঁয়হবিলাক লাগিছে এয়া চাওক তিঁয়হৰ গাত পোকে দাগ পেলাইছে চব কিয় অলৰেডি ডাঙৰ হ'বলৈ আৰম্ভ কৰিছে এতিয়া উঠাব পৰা সময় হ'লেই প্ৰায় আৰু বেছি নহয় এসপ্তাহ যোৱাৰ লগে লগে খেতিৰ পৰা অলৰেডি পঞ্চাছ সত্তৰ কুইণ্টেলমান আহি যাব মাল অলৰেডি তাৰ পিছৰ সপ্তাহত অলৰেডি দুইৰ পৰা তিনি কুইণ্টেলকৈ আহি থাকিব অলৰেডি পোন্ধৰ দিন পিছৰ পৰা তাৰমানে খেতিৰ পৰা এক বিঘা মাটিৰ পৰা অলৰেডি সাতৰ পৰা আঠ কুইণ্টেলকৈ মাল আমি উঠাব পাৰিম এইটো আশা তো বন্ধুসকল গোবৰ প্ৰচুৰ পৰিমাণে দিয়া হৈছে ইউৰিয়া পথাছ ডি আৰ পি বহুত দিয়া হৈছে তো মই ঔষধ কি স্প্ৰে' কৰিব লাগিব সেই বিষয়ে মই বিতং আলোচনা কৰি আছোঁ ঔষধটো আজি খেতিয়কজনে অলৰেডি খেতিত স্প্ৰে কৰি আছে প্ৰথম অৱস্থাত আপোনালোকে কি কৰিব যেতিয়া গছ এনেকুৱা চাঙত পাই উঠিব প্ৰায় তেতিয়া কিন্তু এই কেঁচুবিলাক গৈ গছৰ গুৰিত শিপাৰ লগত বেৰি থাকে মেৰিৱাই মেৰিৱাই থাকে শিপাৰ লগত তেতিয়া গছবিলাক মৰি যোৱাৰ আকাংক্ষা থাকে সেই সময়ত আপোনালোকে কি কৰিব চাং গৈ পোৱাৰ লগে লগে এক বিঘা মাটিত অলৰেডি পাঁচ কিলো ফৰ টন আছে এইটো সিঁচি দিব কেৱল গছৰ গুৰি গুৰি এনেকৈ সিঁচি দিব আৰু ৰিমোৰা আছে পকেট আছে মেজঘাট আছে বায়'ডছ আছে বায়' এইবিলাক ঔষধ আপোনালোকে কি কৰিব স্প্ৰে' কৰিব বেছি আপোনালোকে স্প্ৰে' কৰিব কেনেকৈ দুদিন পিছৰ পিছত যদি আপোনালোকে স্প্ৰে' কৰিব খোজে তেনেহ'লে আটাইতকৈ কম দামৰ ঔষধ আছে পকেট মেজঘাট এইটো স্প্ৰে' কৰিব এই খেতিত যদি গুড়া পোকে কি কৰে দাইকেন যিটো ঔষধ আছে এইটো গুড়া পোকৰ কাৰণে বহুত ভাল এয়া চাওক গছৰ আগবিলাক গুড়া পোকে কি কৰিছে নষ্ট আছে ফুলি গিয়ে আছে অলরেডি যাতে ফুলি না যায় তার কারণে এ ব্যবস্থা করব তো মানে বিতং কে আছো তো বন্ধুসকাল আর বহুলো বহুতো কথা আমার শিকবলগিয়া আছে জানিয়ে আছে তো বন্ধুস আপনার কি করব যদি মূর চ্যানেল নতুন হয়ে আছে তো মূল চ্যানেল আপনাদের প্রথম অবস্থা সাবস্ক্রাইব করে লব লাইক করব শেয়ার করব কে আপনা খুলে বজায় দিব যাতে মই নতুন নতুন ভিডিও আপলোড লগে লগে আপোনালোকৰ তাত মোৰ নতুন ন'টিফিকেশ্যন গৈ পায় তালৈ আশা ৰাখিলোঁ তো বন্ধুসকল ঔষধখিনি আপোনালোকে দুইদিন বা তিনিদিন পিছে পিছে মাৰিব প্ৰত্যেকজনে যদি আমি ক্ষীৰা উঠাব পাৰোঁ টকা উপাৰ্জন কৰিব পাৰোঁ কেৱল ঔষধখিনি আমি যদি স্প্ৰে' কৰিব নোৱাৰোঁ এলাহি যদি থাকোঁ তেনেহ'লেতো আমাৰ কোনো ধৰণৰ হেৰি নহয় তো বন্ধুসকল যিমান পাৰো চেষ্টা কৰিব আৰু গছৰ এইবিলাক মাটিত দি যিবিলাক নদ গৈছে সেইবিলাক কাটি দিব চাফা কৰি ৰাখিব খেতিটো আৰু বেছি নিকানি কাম নকৰিব তিঁয়হৰ খেতিত তিয়ঁহৰ খেতিত বেছি নিকানি কাম কৰাৰ লগে লগে গছৰ শিপাবিলাক ওপৰত থাকে যদি এবাৰ কাটি যায় তেনেহ'লে কি হ'ব গছবিলাক মৰি যোৱাৰ আকাংক্ষা থাকিব তো বন্ধুসকল মই অলৰেডি দেখুৱাই আছোঁ এই খেতিত ফুৰাতন অলৰেডি এসপ্তাহ আগত মই অলৰেডি কৈ দিয়াৰ লগে লগে ই খেতিত ফুৰাতন দিছিল চাওক এয়া গছৰ অৱস্থা এয়া গুৰিত কেঁচুৱে ধৰিছে কেঁচুৱে ধৰি গছটো মাৰি পেলাইছে এয়া চাওক এইটো গছতো অলৰেডি বেমাৰে পাইছে ৰ'দ মাৰিছে এতিয়া আমৰি গৈছে একদম পূৰা আৰু যদি গছৰ পাতবিলাক লেৰেলি যায় পকি যায় এনেকুৱা ধৰণৰ হয় তেনেহ'লে আপোনালোকে মাইক শ্বট স্প্ৰে' কৰিব আৰু মাজে মাজে মক্সিমেট এটা হেৰি আছে ভিটামিন জাতীয় ঔষধ সেইটো স্প্ৰে' কৰিব বহুত লাভাম্বিত হ'ব পাৰিব গুড়া পুত পোকৰ ঔষধৰ কাৰণে মই কৈ দিছোঁ ডাইকেন ইকা এইবিলাক দিব ৰিমোৰা এটা ভাল কোম্পানীৰ ঔষধ আছে সেইটো মাজে মাজে স্প্ৰে' কৰিব পাৰিব সেইটো বহুত কামত আহে তো বন্ধুসকল বেছি হেৰি নকৰোঁ যি পদ্ধতিত কৈ দিছোঁ সেই পদ্ধতিত আপোনালোকে খেতি যদি কৰিব পাৰে তো বহুত লাভাম্বিত হ'ব পাৰিব এক বিঘা মাটি যদি ভালদৰে কৰিব পাৰে তিঁয়হৰ খেতি বিঘাই আপোনালোকে লোকেল তিঁয়হৰ খেতি যদি কৰিব পাৰে প্ৰত্যেকদিনে বিক্ৰী কৰিব পাৰিব অলৰেডি পাঁচৰ পৰা সাত কুইণ্টেলকৈ মিনিমাম তিনিৰ পৰা চাৰি লাখ টকা ইনকাম কৰিব পাৰিব ত' আজিলৈ ইমানতে সামৰিছোঁ পিছলৈ আকৌ নতুন ভিডিঅ' যাতে দিব পাৰোঁ তাৰ কাৰণে আপোনালোকে আশীৰ্বাদ কৰিব ধন্যবাদ থাকিল